হয়, মই এতিয়া উপস্থিত আছোঁ দক্ষিণ কামৰূপৰ বক সমষ্টিৰ জাওকাটা গাঁৱত। এই জাওকাটা গাঁও আৰু ডেগাচান গাঁৱৰ মাজেৰে এখন কলসিন নামেৰে এখন নৈ বৈ গৈছে। এই নৈখনত এখন দলং নথকাৰ কাৰণে এই অঞ্চলৰ পৰা ষাঠিখন গাঁৱৰ মানুহে এই টুলুঙা নাৱেৰে অহা যোৱা কৰিবলগা হৈছে। তেওঁলোকে যথেষ্ট কষ্ট কৰি এই টুলুঙা নাৱেৰে বহু বছৰ ধৰি এনেদৰে পাৰাপাৰ হৈ আছে। তেওঁলোকে অকল যথেষ্ট কষ্ট কৰিছে, নাৱেৰে অহা যোৱা কৰি আছে। বেমাৰী মানুহবিলাকো এই নাৱেৰে অহা যোৱা কৰিবলগা হৈছে। এই অঞ্চলৰ যিমানবিলাক কৃষক আছে তেওঁলোকৰ বস্তু বাহিনী বজাৰলৈ লওঁতেও যথেষ্ট কষ্ট কৰিবলগা হয়। আমাৰ মাজত এজন যুৱক আছে, তেখেতৰ পৰা আমি কিছু কথা জানিব বিচাৰিম। কি সমস্যা হৈছে ইয়াত? দাদা, ইয়াত বহুত ধৰণৰ সমস্যা হৈছে। ইয়াত এখন দলং লাগে। আপোনাৰ ভাৰত স্বাধীন হোৱাৰ পিছৰে পৰা ইয়াত এখন বাঁহৰ দলং নিৰ্মাণ কৰিলে। কিমানবাৰ আপোনাৰ বিধায়ক হৈছে আপোনাৰ গোপীনাথ দাস, জ্যোতিপ্ৰদাস দাস, বিধায়িকা নন্দিতা দাস, 10 বছৰ। ইয়াত ভোট লৈ যোৱাৰ পিছত আৰু সমষ্টিত এটা এমলক দেখা পোৱা নাযায়। কেতিয়াবা আপোনাৰ ইফালে বহুতকেইটা স্কুল আছে, স্কুল কলেজ আছে, হাই ছেকেণ্ডাৰী স্কুল আছে, কেইবাখন প্ৰাইভেট স্কুল আছে। আপোনাৰ কেতিয়াবা সৰু সৰু ছাত্ৰ ছাত্ৰীসকলে সময়মতে পৰীক্ষা দিয়াৰ সময়ত সময়মতে পাৰাপাৰ হ'ব নোৱাৰে, যাৰ কাৰণে বহুত অসুবিধা হয় ছাত্ৰ ছাত্ৰীসকলৰ। আৰু কেতিয়াবা ইফালে আপোনাৰ 70-80খন গাঁও আছে, আপোনাৰ জাওকাটাত দিয়া মালিবাৰী পথাৰ, মন্দিৰা এন চি, আপোনাৰ হেগৰা, ইফালৰ বহুত মানুহ ইয়াত পাৰাপাৰ হ'ব লগা হয়। আপোনাৰ কেতিয়াবা ইফালে সন্তুলি বজাৰ আছে, সন্তুলি এখন স্বাস্থ্যকেন্দ্ৰ আছে, ইয়াত কেতিয়াবা প্ৰসূতি ৰোগী বেমাৰীসকল এই ঘাটত আহি বহু সময় অপেক্ষা কৰাৰ পিছত সেই এম্বুলেঞ্চত ল'ব লগা হয়। কেতিয়াবা ৰোগী প্ৰসূতি ৰাস্তাতেই হয় হয় কৈছে। ইয়াতে যথেষ্ট কষ্ট কৰি বেমাৰী মানুহ ইয়াত অনা কৰিবলগা হৈছে। আমাৰ লগত এজন বাইক আৰু আছে, তেওঁৰ পৰা আমি দুয়োটাৰ কথা জানিব বিচাৰিম। কি কওঁ আপুনি, কিমান দিনৰ পৰা এনেকৈ অহা যোৱা কৰি আছে? এইটো যেনেকুৱা আমি 5 মাহমান হ'ল, পানী হয় বা নহয় আমি খোজকাঢ়িও যাব নোৱাৰি, লোক এটা নাথাকে, তেতিয়াহ'লে আমি কেনেকৈ এইটো নদী পাৰ হৈ যাওঁ? এই মোৰ আবেদন চৰকাৰৰ তাত যে আমাৰ ইয়াতে ভাল এটা ব্ৰিজৰ ব্যৱস্থা কৰি দিব লাগে। বিধায়িকা নন্দিতা, হ্যাঁ নন্দিতা দাদ, তাক আমি তাক আবেদন জনাইছোঁ যে নন্দিতা বাইদেউ আমাক ইয়াতে কিবা সুবিধা কৰি দিব লাগে। ইয়াৰ কাৰণে হয় তেখেতে আবেদন কৰিছে এই অঞ্চলৰ এই সমষ্টিৰ স্থানীয় বিধায়িকা নন্দিতা হওক। তেওঁ ইয়াত আহিছে, কিন্তু এইখন কলসী নৈৰ ওপৰত আজিলৈকে এখন দলং নিৰ্মাণ কৰিব নোৱাৰিলে। ইয়াৰ উপৰিও বিগত 5 বছৰ স্থানীয় বিধায়ক নন্দিতাসে ইয়াত ৰাজভোগ কৰিছিল বিধানসভাৰ। ইয়াৰ পিছতো আকৌ বৰ্তমান সময়তো তেওঁ বিধায়ক হিচাপে সমষ্টিত তেওঁ কাৰ্যনিৰ্বাহ কৰি আছে, যদিও আজিলৈকে তেওঁ এইখন গাঁৱত এই কলসী নৈত এখন দলং নিৰ্মাণ কৰিব নোৱাৰিলে। আমাৰ মাজত আৰু এজন স্থানীয় মানুহ আছে, তেখেতৰ পৰা আমি দুই এষাৰ কথা জানিব বিচাৰিম। আপুনি কি ক'ব এই ক্ষেত্ৰত? নাই, আমাৰ আচলতে বহুত অসুবিধা হয়। এইটো ব্ৰিজ নথকাৰ কাৰণে আমাৰ নাৱেৰে পাৰ হওঁতে ধৰক স্কুলীয়া ছাত্ৰ ছাত্ৰী আছে, এইবিলাক আহোঁতেও অসুবিধা হয়। আমাৰ যেনেকুৱা প্ৰসূতি মানুহ স্বাস্থ্যকেন্দ্ৰত যাওঁতেও অসুবিধা হয় আমাৰ। ধৰক আমি এইটোৱে আবেদন কৰিম, আমাৰ এখন ভাল ব্ৰিজ লাগে। আমাৰ বিধায়িকা নন্দিতা দাসক এইটো আবেদন কৰিম, আমাৰ চৰকাৰৰ ফালৰ পৰাও আবেদন কৰিম, মোৰ এটা আমালোকৰ এটা ভাল ব্ৰিজ লাগে। হয়, ইয়াত চৰকাৰ আহিছে, চৰকাৰ গৈছে, ইয়াৰ বসমষ্টিত বহুকেইজন মন্ত্ৰী এম এল এ ইয়াৰ পৰা গৈছে, কিন্তু কোনো এজন লোকেও এইখন পলিথিনত এখন দলং নিৰ্মাণ কৰি দেখুৱাব নোৱাৰিলে। এই অঞ্চলৰ ৰাইজৰ সুবিধাৰ কাৰণে কোনো এজন মন্ত্ৰীয়ে নাইবা কোনো এজন স্থানীয় বিধায়কেও ইয়াত কোনো ধৰণৰ দলং নিৰ্মাণ কৰি নিদিলে। আমি কেমেৰাৰ ছবিৰ দৃশ্য দেখাবলৈ অনুৰোধ জনাম। ইয়াত চাওক কিমান কষ্ট কৰি এওঁলোকে বিপদ সংকট বাবে একদম বৃদ্ধৰ পৰা সৰু সৰু ল'ৰা ছোৱালী এইখন নাৱেৰে অহা যোৱা কৰিবলৈ গৈছে। এতিয়া যদিও স্কুল বন্ধ হৈ আছে, কিন্তু স্কুলৰ সময়তে এই স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলেও যথেষ্ট কষ্ট কৰি এই নাৱেৰে অহা যোৱা কৰিবলৈ গৈছে। এইটো আজিৰ সমস্যা নহয়, বিগত স্বাধীনতা পূৰ্বৰ পৰাই এইখন ইয়াৰ সমস্যাৰ সৃষ্টি হৈ আছে। এই অঞ্চলৰ ৰাইজে এখন দলং ইয়াত বিচাৰিছে আৰু ইয়াৰ স্থানীয় বিধায়কক দাবী জনাইছে অতি সোনকালে ইয়াত এখন দলং নিৰ্মাণ কৰি দিব লাগে।